হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে ভাল খবৰ, যিসকল ল'ৰা ছোৱালীয়ে ভাৰতীয় সেনাত যোগদান কৰিম বুলি ভাবিছে, মানে ইণ্ডিয়ান আৰ্মীত যদিহে আপোনালোকে যোগদান কৰিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ। যিহেতু আপোনালোকে শুনি আছে যে ইণ্ডিয়ান আৰ্মী আহিব আহিব, কিন্তু অহা নাছিলে। বৰ্তমান সময়ত মই আপোনালোকক ক'ব ওলাইছোঁ যে অসমৰ কোন ডিষ্ট্ৰিক্টত ক'ত কেতিয়া ৰেলী হ'ব, এই গোটেইখিনি কথা এইটো ভিডিঅ'ত কৈ দিম। যে আপোনালোকৰ এপ্লাই দিয়ে যিহেতু এই দুই এদিনৰ ভিতৰতে হয়তো এপ্লাই ষ্টাৰ্ট হৈ যাব, কিন্তু আপোনালোকৰ যিটো ইণ্টাৰভিউ হ'ব কেতিয়াৰ পৰা কেতিয়ালৈকে, ক'ত কোন ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ হ'ব, মই গোটেইখিনি কথা ক'ম। যিহেতু আমাৰ অসমৰ যি ইণ্টাৰভিউ হয় ইণ্ডিয়ান আৰ্মী, তাত তিনিটামান ভাগ কৰি দিয়ে, আপাৰ আছাম, মিডিল আছাম এণ্ড লোৱাৰ আছাম, এই তিনিটা ভাগ কৰি আমাৰ ইণ্টাৰভিউ অনুষ্ঠিত হয়। চ' কোনখন ডিষ্ট্ৰিক্টৰ ক'ত ইণ্টাৰভিউ হয় মই গোটেইখিনি ক'ম। ভিডিঅ'টো ভালদৰে চাব। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকক আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়া পাব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, প্ৰথমতে আমি কৈছোঁ যে আপোনালোকে নিশ্চয় জানে যে আপাৰ আছামত এয়াৰো আছে, যিহেতু যোৰহাট এয়াৰো আছে আপাৰ আছামত। তাৰপিছতে যিটো চেণ্ট্ৰেল আছাম হয়, চেণ্ট্ৰেল আছামৰ যিটো এয়াৰো হয় এইটো হৈছে আপোনালোকৰ শ্বিলং এয়াৰো আণ্ডাৰত হয় তেওঁলোকৰ। আৰু এটা আছে যিটো আমাৰ চাউথ আছাম বুলি কোৱা হয়, চাউথ আছামৰ যিটো এয়াৰো হয় এইটো হৈছে শিলচৰ। আৰু তাৰপিছতে আমাৰ আৰু এটা আছে যিটো কি কয় লোৱাৰ আছাম, লোৱাৰ আছামৰ যিটো এয়াৰো হয় এইটো হৈছে নাৰাংগী। চ' এই চাৰিটা এয়াৰো আণ্ডাৰত আমাৰ অসমৰ ইণ্টাৰভিউ অনুষ্ঠিত হয় প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ। তো কোন ডিষ্ট্ৰিক্টৰ ক'ত হৈছে এইখিনি মই প্ৰথমতে কৈ দিছোঁ, যে যিটো যোৰহাট এয়াৰো আছে তাৰ আণ্ডাৰত কোনকেইখন ডিষ্ট্ৰিক্ট আছে সেইখিনি মই কৈছোঁ, শুনক। যোৰহাটৰ আণ্ডাৰত আছে যোৰহাট, মাজুলী, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ, ধেমাজি, নৰ্থ লখিমপুৰ, ডিব্ৰুগড়, গোলাঘাট, কাৰ্বি আলং, তাৰপিছত আছে কাৰ্বি আলং ডিফু আছে, ৱেষ্ট কাৰ্বি আলং আছে, আৰু আছে হামৰেণ, ঠিক আছে। চ' এইখিনি যিখিনি আপাৰ আছামৰ ডিষ্ট্ৰিক্টৰ কথা ক'লোঁ, এইখিনি ডিষ্ট্ৰিক্টৰ আপোনালোকৰ ৰেলী অনুষ্ঠিত হ'ব এইবাৰ যোৰহাটত। আপোনালোকৰ ৰেলী অনুষ্ঠিত হ'ব আৰু ৰেলী যিটো ডেটটো দিয়া হৈছে 7 ছেপ্টেম্বৰ পৰা ধৰি 15 ছেপ্টেম্বৰলৈকে আপোনালোকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আৰু যোৰহাটত অনুষ্ঠিত হ'ব, য'ত আপোনালোকৰ ইণ্ডিয়ান আৰ্মি জিডি, ট্ৰেডমেন, ক্লাৰ্ক সকলোখিনি পোষ্ট আপোনালোকে পাই যাব। যেতিয়াই অফিচিয়েলি এডভাৰটাইজমেণ্ট আহিব, যেতিয়াৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব, এই দুই এদিনতে হৈ যাব, মই নিশ্চয় আপোনালোকলৈ ভিডিঅ' বনাই দিম, ঠিক আছে। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ জৰুৰ কৰি দিব। আৰু আমি নেক্সট এয়াৰটোৰ কথা কৈছোঁ, যিটো শ্বিলং এয়াৰো। এইবাৰ হয়তো শ্বিলং এয়াৰো যিটো ইণ্টাৰভিউ অনুষ্ঠিত হ'ব শ্বিলঙতে হ'ব চাগে এইবাৰ। এনেই আমাৰ তেজপুৰত হয় বা আমাৰ যোৱাবাৰ হৈছিলে বেলেগত যোৰহাটত হৈছিলে, কিন্তু এইবাৰ আমাৰ ৰেলীটো হয়তো শ্বিলঙত অনুষ্ঠিত হ'ব। আৰু ইয়াত কোৱা হৈছে যে ইয়াত যিটো আমাৰ চেণ্ট্ৰেল ৰিজন, চেণ্ট্ৰেল আছাম হয়, চেণ্ট্ৰেল আছামৰ আণ্ডাৰত মৰিগাঁও, নগাঁও, শোণিতপুৰ, হোজাই, বিশ্বনাথ, এই যি পাঁচখন ডিষ্ট্ৰিক্ট এই চেণ্ট্ৰেল আছামৰ ভিতৰত পৰে, এই পাঁচখন ডিষ্ট্ৰিক্টৰ আপোনালোকৰ ইণ্টাৰভিউ এবাৰ অনুষ্ঠিত হ'ব শ্বিলঙত হ'ব পাৰে। আৰু আপোনালোকৰ যিটো ইণ্টাৰভিউ ডেটটো দিয়া হৈছে 4 অক্টোবৰ পৰা 10 অক্টোবৰ ভিতৰত আপোনালোকৰ ইণ্ডিয়ান আৰ্মী ৰেলী হ'ব এই পাঁচখন ডিষ্ট্ৰিক্টৰ, ঠিক আছে। তাৰপিছতে আমি কথা পাইছোঁ যিখন আমাৰ চাউথ আছাম হয়, চাউথ আছামৰ আমাৰ যিটো ৰেলী হ'ব যিটো শিলচৰ হয়, শিলচৰ এয়াৰো আণ্ডাৰত কোনকেইখন ডিষ্ট্ৰিক্ট আহে প্ৰথমতে এইটো কৈ লৈছোঁ, যে শিলচৰ এয়াৰো আণ্ডাৰত আহে প্ৰথমতে কাছাৰ আহে, কৰিমগঞ্জ আহে, হাইলাকান্দি আহে, ডিমা হাছাও আহে, এই চাৰিখন ডিষ্ট্ৰিক্ট শিলচৰ এয়াৰো আণ্ডাৰত আহে যিটো চাউথ আছাম বুলি কোৱা হয়। এই চাউথ আছামৰ ইণ্টাৰভিউ এইবাৰ অনুষ্ঠিত হ'ব আগৰতলাত, ঠিক আছে, আগৰতলাত অনুষ্ঠিত হ'ব। আৰু ইয়াৰ আপোনালোকৰ ইণ্টাৰভিউ যিটো ডেটটো হয় এইটো হৈছে 12 নৱেম্বৰ পৰা 18 নৱেম্বৰ ভিতৰত আপোনালোকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব, ঠিক আছে। এইবোৰ ফিক্সড ডেট, এনেকুৱা নাভাবিব যে এইটো এক্সপেক্টেড, এইটো ফিক্সড ডেট, এইটো এই ডেটৰ মতে আপোনালোকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। এতিয়া লাষ্ট হৈছে যিটো লোৱাৰ আছামৰ কথা কৈছোঁ, য'ত আমাৰ নাৰাংগী এয়াৰো, নাৰাংগী এয়াৰো আণ্ডাৰত কোনকেইখন ডিষ্ট্ৰিক্ট আছে প্ৰথমতে কৈছোঁ, ভালকৈ শুনি যাব। ইয়াত আছে বৰপেটা আছে, দৰং আছে, নলবাৰী আছে, চিৰাং আছে, বাক্সা আছে, ওদালগুৰি, কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও আছে, গোৱালপাৰা, কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ, চাউথ শোলমাৰা, মানকাছাৰ, এইখিনি যিহেতু লোৱাৰ আছামৰ ডিষ্ট্ৰিক্ট হয়, এই ডিষ্ট্ৰিক্টখিনি আপোনালোকৰ ৰেলী অনুষ্ঠিত হ'ব এইবাৰ বঙাইগাঁৱত। আৰু আপোনালোকৰ ৰেলী যিটো ডেট দিয়া হৈছে 1 নৱেম্বৰ পৰা 30 নৱেম্বৰ ভিতৰত আপোনালোকৰ ৰেলী অনুষ্ঠিত হ'ব। মানে যিহেতু আপোনালোকে জানে যে আজি আমুকখন ডিষ্ট্ৰিক্টৰ, কালি তামুকখন ডিষ্ট্ৰিক্টৰ, এনেকৈ আমাৰ ইণ্টাৰভিউ অনুষ্ঠিত হয়, চ' ঠিক তেনেকৈ আপোনালোকৰ এইখিনি ডিষ্ট্ৰিক্টৰ আমাৰ ৰেলীবোৰ অনুষ্ঠিত হ'ব। চ' আৰু মই আপোনালোকৰ পিছৰ পৰ্যায়ত আপোনালোকৰ যিবোৰ ছোৱালী ইণ্টাৰভিউ, ছোৱালী কেতিয়া ক'ত কেনেকৈ হ'ব সেইখিনিও ক'ম, লগতে বাকী যিবোৰ ষ্টেট আছে সকলোবোৰৰ বিষয়ে ক'ম, আৰু ইয়াত মই পোষ্টবোৰৰ বিষয়ে ক'ম। মানে অকল যিমানবোৰ ডিটেইলছ আছে ইণ্ডিয়ান আৰ্মী পোষ্টটো ৰিলেটিভ, এটা এটাকৈ সকলো ভিডিঅ' মই আপোনালোকক দিম নিশ্চয়। ভিডিঅ'টো চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়াই পাব। চ' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।